মোৰ চেনেললৈ পুনৰবাৰ মই পিঞ্জুমনিয়ে আপোনাক স্বাগতম জনাইছো। আজি মই আপোনালোকলৈ এটা ধুনীয়া সিলাই ভিডিও লৈ আহিছো। আশা কৰো আজি ভিডিওটো চাই আপোনালোকে অকনমান হলেও শিকিব পাৰিব আৰু লগতে থাকিব আজি বহুত দিনৰ পৰাই মোক কৈ থকা কিছুমান ফুলৰ আৰ্হি, গতিকে সেইবোৰৰ পৰাও আপোনালোকে অকনমান হলেও উপকৃত হ'ব। কিয়নো বহুত দিনৰ পৰাই মোক বহুত কিগৰাকী বান্ধৱীয়ে মোক কৈ আছিলে যে বেড কভাৰত কৰিবৰ কাৰণে বা আন কিছুমান কাপোৰত কৰিবৰ কাৰণে কিছুমান ফুল দিবৰ কাৰণে, কিন্তু মই তেনেধৰণে সময় মিলাব পৰা নাছিলো ফুলবোৰ দিবলে। গতিকে আজি ভিডিওটোৰ জৰিয়তে মই কিছুমান ফুল অলপ বাছি আপোনালোকৰ মাজলৈ আগবঢ়াম। গতিকে ভিডিওটো শেষলৈকে চাই থাকিব আৰু সেই ফুলবোৰ আপোনালোকে স্ক্ৰীনশ্বট লৈ ধুনীয়াকৈ কৰিব পাৰিব আৰু আগলেও মই এনেধৰণে কিছুমান ফুল আপোনালোকৰ মাজলৈ আগবঢ়াম, মোৰ কিছুমান কালেকশ্যন। গতিকে মোৰ ভিডিঅ'বোৰ চাই থাকিব বুলি মই আশা কৰিছো। যদি আজি ভিডিঅ'টো চাই ভাল লাগে তেনেহলে লাইক কৰিব, বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব আৰু কমেন্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব আজি ভিডিঅ'টো চাই কেনে পালে। আৰু আপুনি যদি মোৰ চেনেললৈ প্ৰথমবাৰৰ বাবে আহিছে তেনেহলে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেলটো বজাই অল কৰি দিব। তেতিয়াহে মই দিয়া ভিডিঅ'বিলাকৰ নটিফিকেশ্যন প্ৰথমে পাব আৰু অতি সোনকালে ভিডিঅ'বোৰ আপোনালোকে চাব পাৰিব। আৰু এইখিনিতে আৰু এটা কথা ক'ব লাগিব যে যেতিয়া মই কৰা চিলাইবোৰ বান্ধৱীসকলে বা ভণ্টিসকলে কৰি পেলাই মোক ফটো দিয়ে, সেইবিলাক দেখিলে সঁচাকৈ মনটো খুব ভাল লাগে। আৰু তেনেধৰণেই মোক এগৰাকী ভণ্টিয়ে তাই কৰা সাইড কুচনৰ ফটো দিছিলে। গতিকে সেয়াও মই আজি আপোনালোকক দেখাম আৰু আগলেও যদি আপোনালোকে এনেধৰণে মোৰ চিলাইবোৰ শিকি যদি কিবা কৰিছে তেতিয়াহ'লে ফটো আপোনালোকে মোক ইনষ্টাগ্ৰাম পেজতো ফ'ল' কৰিব পাৰিব, ফেচবুকতো ফ'ল' কৰিব পাৰিব। গতিকে আপোনালোকে যদি ইচ্ছা কৰে কিবা যদি মোৰ চিলাইৰ পৰা আপোনালোকে উপকৃত হৈ কিবা কাপোৰ কৰিছে তেতিয়াহ'লে নিশ্চয় মোক দিব পাৰিব আৰু সেইবিলাক দেখিলে মোৰ সঁচাকৈ মনটো খুব ভাল লাগে। তেন্তে আহকচোন এতিয়া দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ। এয়া এতিয়া চাওকচোন, মই প্ৰথমে আপোনালোকক দেখাইছোঁ মোৰ যিগৰাকী ভণ্টিয়ে এয়া মোক ভিডিঅ' কৰি পঠিয়াইছিলে। এয়া হৈছে সাইড কুচনত তাই খুব ধুনীয়াকৈ মৌৰা চৰাই কৰিছে আৰু তাইৰ নামটো হৈছে নৱনীতা গগৈ। তাইক মই বহুত ধন্যবাদ জনাইছোঁ এই ভিডিঅ'টোৰ জৰিয়তে মোক ইমান ধুনীয়াকৈ ভিডিঅ'কেইটা কৰি দিয়াৰ বাবে। আৰু সেই চিলাইটো লং এণ্ড শ্বৰ্ট চিলাই কৰিছিলে আৰু তাৰ পিছতে এয়া দেখিছেনে, এইটো এটা ধুনীয়াকৈ চিলাই কৰিছে সাইড কুচনত। আৰু তাৰ পিছতে মই যিটো এই চিলাইটো দেখাইছিলোঁ এই চিলাইটোৰ পৰাও চাওকচোন কিমান ধুনীয়াকৈ কৰিছে সাইড কুচন। তাইক মোৰ ভিডিঅ'টোৰ জৰিয়তে বহুত ধন্যবাদ জনাইছোঁ। আৰু তাৰ পিছতে মই আপোনালোকক দেখাইছোঁ এয়া বহুতে মোক কৈ থকা যে বেড কভাৰত কেনেধৰণে ফুলবোৰ কৰিব লাগিব বা কেনেকুৱা ধৰণৰকৈ কৰিলে ভাল হ'ব, সেয়াই মই কিছুমান আৰ্হি লৈ আহিছোঁ। এয়া বেড কভাৰকেইখন মই আগতে এবাৰ দেখাইছিলোঁ, তথাপিতো মই পুনৰবাৰ আকৌ এবাৰ দেখাইছোঁ। এয়া এনেধৰণে গাৰু কভাৰত কৰিব পাৰিব ধুনীয়াকৈ আৰু এনেধৰণে এইখন বেডশ্বীটতো এনেধৰণে কৰিব পাৰিব কিছুমান গোটেই বৰ্ডাৰটো। আৰু তাৰ পিছতে মই কিছুমান ফুল দিছোঁ। এয়া মৌৰা চৰাই ফুল হয়, যিটো ফুল আপোনালোকে খুব ধুনীয়াকৈ কৰিব পাৰিব যিকোনো কাপোৰতে। গতিকে বেড কভাৰটো আপোনালোকে যেতিয়া মাজত দিব খুব ধুনীয়া লাগিব। আৰু এনেধৰণেই মই মোৰ ওচৰত থকা কিছুমান ধুনীয়া কালেকশ্যন আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। আশা কৰোঁ আজি ফুলবোৰৰ পৰা আপোনালোকে অকণমান হ'লেও ভাল পাইছে বা উপকৃত হৈছে। আগলেও মই এনেধৰণেই কিছুমান ফুল আপোনালোকৰ মাজলৈ লৈ আহিবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'বোৰ আপোনালোকে চাই গৈ থাকিব, তেতিয়াহে মোৰ যিবোৰ ধুনীয়া চিলাই ভিডিঅ'ই হওক বা মই এনেকুৱা ধৰণৰ কিছুমান আপোনালোকক সুবিধা হোৱাকৈ মই কিছুমান ফুলৰ আৰ্হি লৈ আহোঁ, সেইবোৰৰ পৰা আপোনালোকে অকণমান হ'লেও উপকৃত হ'ব পাৰিব। তেন্তে আজি ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ। পুনৰ আন এটা সুন্দৰ ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ অহা প্ৰতিশ্ৰুতিৰে বাই বাই।